ওদালগুৰিৰ খৈৰাবাৰী সাৰ্বজনীন দুৰ্গোৎসৱৰ মহাসপ্তমী পূজা সম্পন্ন। আজি মঙলবাৰে মহাসপ্তমী, শাৰদীয় দুৰ্গোৎসৱৰ উপলক্ষে ওজাপালি, আয়তী নাম আদি কৰা হয়। মহাসপ্তমী পূজাৰ বিভিন্ন মাংগলিক কাৰ্যসূচী ৰূপায়ণ কৰে মঙলবাৰে। দুৰ্গোৎসৱ উদযাপন সমিতিয়ে কোভিড-19 নিয়ম অনুসৰি আৰু চৰকাৰ প্ৰশাসনৰ নিৰ্দেশ মানি পূজাৰ বিভিন্ন কাৰ্যসূচী পালন কৰিবলৈ আহ্বান জনায় ভক্তগণ ৰাইজক। সন্ধিয়া ভক্তগণ ৰাইজৰ উপস্থিতিত আৰতীয়ে মহাসপ্তমীৰ কাৰ্যসূচীৰ অন্ত পৰে। ডেকা রিপোর্ট, নর্থ ইস্ট লাইভ টুডে।